এতিয়া মই এটা স্পৰ্শকাতৰ বিষয় আলোচনা কৰিব বিচাৰিছোঁ। NRC প্ৰকাশ হোৱাৰ পিছৰ পৰাই যিসকলে NRCৰ বিৰোধিতা কৰি আছে বা যিসকলে এইটো কৈ আছে যে এই NRCখন অসমীয়া জাতিৰ কাৰণে মৃত্যু দলিল হ'ব, অসমৰ জাতিধ্বংসী NRC বুলি যিসকলে ইয়াক নস্যাত কৰি দিব বিচাৰিছে বা NRCখন মানি ল'বলৈ অস্বীকাৰ কৰিছে বা NRCৰ বিৰুদ্ধে আন্দোলন কৰি আছে বা NRCৰ বিৰুদ্ধে তেওঁলোকে উচ্চতম ন্যায়ালয়ত গোচৰ ৰুজু কৰিব বিচাৰিছে, তেওঁলোকক এটা কথা তেওঁলোকক কোৱা হৈছে আৰু তেওঁলোকক বহুতে কয় যে আমি 40 বছৰ আন্দোলন কৰি কি পালোঁ, গৈ থৈ সেই মিয়া লোকসকল NRCত অন্তৰ্ভুক্ত হৈ গ'ল। এতিয়া প্ৰথম কথাটো হ'ল, আপোনালোকে যদি ভুল বুজি আছিলে, আপোনালোকে যদি এটা ভ্ৰান্ত ধাৰণাৰ ওপৰত আন্দোলন কৰি আছিল য'ত 1951ৰ পিছত যিমান মুছলমান লোক অসমৰ পৰা গুচি গ'ল কিফালে তাৰ আধাও ঘূৰি নাহিল, 71ৰ পিছততো অহাৰ প্ৰশ্নই নাই, য'ত বাংলাদেশ এটা স্বাধীন ৰাষ্ট্ৰ হৈ গ'ল তাৰ পূৰ্বে 71ৰ পূৰ্বে তাত পাকিস্তানৰ সেনাবাহিনীয়ে অলপ অত্যাচাৰ কৰিছিল বা মানুহখিনি অলপ অশান্তিত আছিল যাৰ কাৰণে তেতিয়া কিছু লোক হয়তো তাৰ পৰা পলাই অহা বা কিবা সম্ভাৱনা আছিল, কিন্তু 71ত যেতিয়া স্বাধীন ৰাষ্ট্ৰ হৈ গ'ল তাৰ পিছৰ পৰা তাৰ পৰা মুছলমান লোক ইয়াত কিয় আহিব, য'ত অসমত ইমান নিবনুৱা সমস্যা আৰু সংস্থাপন নাই, ইয়াত যিসকল আগৰ পৰা 150-200 বছৰ আগৰ পৰা যিসকল মুছলমান চৰ্চপুৰীত আছে তেওঁলোক নিজৰেই মাটি বাৰী নাই, তেওঁলোকৰ সংস্থাপন নাই, দৰিদ্ৰতাৰ লগত যুদ্ধ কৰি আছে, ইয়াত কোনো সা সুবিধা তেনেকৈ তেওঁলোকে পোৱাও নাই, গতিকে এই লোকসকল সেই তাত যিসকল নিৰাপদ অনুভৱ কৰে ইয়াত কিয় আহিব, গতিকে এইটো এটা ভ্ৰান্ত ধাৰণা সোমাই দি পেলাই ইমান দিন অসমবাসীক বুৰ্বক বনাই আন্দোলন কৰা হ'ল আৰু এতিয়া এই NRCখন হোৱাৰ পিছত এনে এটা পৰিৱেশ সৃষ্টি কৰা হ'ল যেন অসমৰ বহু লোকে মানে তেওঁলোকৰ মনত এইটো সোমাই দিয়া হ'ল যেন আমি অসমীয়া জাতি ধ্বংস হৈ গ'লোঁ, আমি শেষ হৈ গ'লোঁ, অসমীয়া জাতিৰ মৃত্যুৰ দলিল হ'ল জাতিধ্বংসী NRC, এনে এটা কথা কৈ পেলাই সৰ্বসাধাৰণ অসমীয়া লোকৰ মনত এটা শংকা ভয় ভাৱ সোমাই দিয়াৰ চেষ্টা চলি থাকিল। এতিয়া আমাৰ কথাটো হ'ল যে যিসকল বৈধ ভাৰতীয় লোক ইয়াত যিসকলৰ নাম NRCত আহিছে, মই আগতেই কৈছোঁ যে 95% মানুহ তেওঁলোকৰ পূৰ্বপুৰুষৰ নাম 51ৰ NRCত আছে, স্বাধীনতাৰ পূৰ্বে তেওঁলোকৰ সকলোৰে মাটিৰ কাগজ দলিল পত্ৰ আছে, 1870-80 খ্ৰীষ্টাব্দৰ পৰা এই লোকসকল অসমৰ বিভিন্ন এলেকাত তেওঁলোক আছে, বসবাস কৰি আছে, গতিকে এই লোকসকলক আমি বলপূৰ্বক যিকোনো প্ৰকাৰে চলে বলে কৌশলে তেওঁলোকক মানে NRCৰ পৰা বাহিৰত ৰাখি বিদেশী সাব্যস্ত কৰাৰ যিটো প্ৰৱণতা এইটো ঠিক নেকি, সত্য নেকি, তেওঁলোকতো মানুহ, তেওঁলোকে এইখন দেশত জন্মগ্ৰহণ কৰিছে, তেওঁলোকৰ পিতৃ মাতৃ এই দেশত জন্মগ্ৰহণ কৰিছে, তেওঁলোকৰ ককা দেউতা আইতা ইয়াত জন্মগ্ৰহণ কৰিছে, তেওঁলোকৰ পূৰ্বপুৰুষ ইয়াত জন্মগ্ৰহণ কৰিছে, য'ত 4-5টা প্ৰজন্ম তেওঁলোক ইয়াত আছে, এতিয়া তেওঁলোকে বাংলাদেশৰ মাটি ৰঙা নে ক'লা নে হালধীয়া এই লোকসকলে নাজানে বা সেই দেশ কেনেকুৱা, সেই দেশত কি, ইয়াৰ এই লোকসকলে একোৱেই নাজানে, তেওঁলোকৰ পূৰ্বপুৰুষৰ পৰাই তেওঁলোকে নাজানে, গতিকে এই লোকসকলক যদি বলপূৰ্বক নাগৰিকত্বৰ অধিকাৰৰ পৰা বঞ্চিত কৰি কেইলাখমানক বিদেশী নাম দিয়া হ'ল, বাংলাদেশে কৈ আছে যে আমাৰ বাংলাদেশৰ পৰা অসমলৈ যোৱাই নাই মানুহ, সঁচাকৈয়ে যোৱা নাই, আমি জানোতো আমাৰ মুছলিম এলেকাবিলাকত বিগত 70-80 বছৰত কোনো লোক বাংলাদেশৰ পৰা অহা কোনো এলেকাত, মই বহুত এলেকাত অসমত গৈছোঁ, ধুবুৰীৰ পৰা লখিমপুৰলৈকে মই সমগ্ৰ অসমত বহুত এলেকাত গৈছোঁ, মই চব জেগাত সুধোঁ, জনসাধাৰণক সুধোঁ যে এই এলেকাত কোনো মানুহ নতুনকৈ আহিছে নেকি বা ক'ৰবাত, কোনো মানুহে এইটো ক'ব পৰা নাই যে স্বাধীনতাৰ পিছত, হয়তো এই খবৰটো মই পাইছোঁ যে স্বাধীনতাৰ পিছত 51ৰ কিছু লোক যে গুচি গৈছিল, যিসকলে ইয়াত সংঘাত হওঁতে গুচি গৈছিল তাৰ পৰা সামান্য কিছুমানো ঘূৰি আহিছে, এইটোৱে মই গোটেই অসমত খবৰ যিমান এলেকাত গৈছোঁ এই খবৰটোৱে পাইছোঁ যে গুচি যোৱা মানুহৰ অলপ 20% মান ঘূৰি আহিছিল য'ত 51ৰ NRCত তেওঁলোকৰ নাম আছিল, গুচি গৈছিল হয়তো 2-3 বছৰ পিছত নেহৰু লিয়াকত চুক্তিৰ পিছত, তাৰ পৰা 20% মান ঘূৰি আহিছে আৰু 80% নাহিল, কিন্তু তাৰপিছত কোনো মানুহ
এই অসমত আহার কোনো খবর মই ধুবুরীৰ পৰা লখিমপুৰলৈকে যি এলেকাতেই মই যাওঁ মুছলিম এলেকাত মই জনসাধাৰণৰ পৰা খবৰ লওঁ, কিন্তু কোনেও এনেকুৱা ক'ব পৰা নাই। এতিয়া কথা হ'ল, যিসকলে আন্দোলন কৰি আছে, যিসকলে এইটো ভাবিছিল যে 50 লাখ 60 লাখ মানুহক এন আৰ চিৰ বাহিৰত ৰাখিব, ৰাখিলেই তেওঁলোক অসম উদ্ধাৰ হ'ব, অসমীয়া জাতি ৰক্ষা পৰিব, যিসকলে ভাবিছিল তেওঁলোকে এই যে 50-60 লাখ মানুহক তেওঁলোকে বলিৰ পথাৰ সজাব খোজে, এই লোকসকল যেতিয়া বাংলাদেশেও গ্ৰহণ নকৰিব, কাৰণ তেওঁলোক তাৰ নাগৰিক নহয়েই, তেওঁলোকৰ পূৰ্বপুৰুষ 100-150 বছৰ পূৰ্বৰ পৰাও বাংলাদেশৰ লগত কোনো লিংকেই নাই, কিয় গ্ৰহণ কৰিব? এই দেশতো তেওঁলোকে নাগৰিকত্ব অধিকাৰ হেৰুৱাব, পৃথিৱীৰ ক'তো যাব নোৱাৰিব। এই মানুহবিলাক যেনেকৈ নাগৰিকত্বহীন হৈ ভোটাধিকাৰ, কেৱল ভোটাধিকাৰী নহয়, ইয়াত চাকৰি, ব্যৱসায়, মাটি কিনা বেচা, শিক্ষা, স্বাস্থ্য, সংস্থাপন সকলো অধিকাৰ হেৰুৱাই অসমত তেওঁলোকে থাকিব, তেওঁলোকৰ ল'ৰা ছোৱালী কি কৰিব? যেতিয়া ব্যৱসায় কৰিব নোৱাৰিব, মাটি বাৰী তেওঁলোকৰ অধিকাৰ নাথাকিব, চাকৰি ব্যৱসায় একো কৰিব নোৱাৰিব, তেওঁলোকৰ ল'ৰা ছোৱালী চুৰি ডকাইতি কৰিব, বদমাচি কৰিব, নে জীয়াই থাকিবলৈ কি কৰিব? তেওঁলোকক কোনো দেশে গ্ৰহণেই নকৰে, কাৰণ তেওঁলোক এই দেশৰ নাগৰিক, চক্ৰান্তমূলকভাৱে তেওঁলোকক বাহিৰত ৰাখিব বিচৰা হৈছে। এতিয়া মই এই কথাটো বুজি নাপাওঁ যে যিসকলে এই লোকসকলক চক্ৰান্তমূলকভাৱে নাগৰিকত্বহীন কৰি মানে তেওঁলোক যে এটা সীমাহীন দুৰ্ভোগৰ সন্মুখীন হ'ব, এটা যে তেওঁলোক এটা অন্ধকাৰ এটা জীৱনলৈ গতি কৰিব, তেওঁলোকৰ এই দুৰ্দশাটো, নিৰ্যাতন নিৰ্যাতনৰ অৱস্থাটো চাই তেওঁলোকে হাঁহিব, তেওঁলোকে এই আনন্দটো উপভোগ কৰিব বিচাৰিছে, তেওঁলোকৰ মনত এই বিষ বাষ্পটো কেনেকৈ সোমাল, তেওঁলোকে কিয় এই লোকসকলক বিদেশী এনেকৈ সাব্যস্ত কৰিব বিচাৰিছে বা সাব্যস্ত কৰি এই লোকসকলক নাগৰিকত্বহীন কৰি অসমত তেওঁলোকে এটা ভিকাৰী এটা এটা সম্প্ৰদায় কিছু লোক ভিকাৰীৰ এটা লাইফষ্টাইল অতিবাহিত কৰিব, যিসকলৰ কোনো মানৱীয় অধিকাৰ নাথাকিব, নাগৰিকত্ব গণতান্ত্ৰিক অধিকাৰ নাপাব, তেওঁলোকে কোনো চাকৰি বাকৰি ব্যৱসায় শিক্ষা একো ল'ব নোৱাৰিব, তেওঁলোক এনেই ইয়াত মানে ভিক্ষা খুজি খোৱাৰ নিচিনা বা লোকৰ ঘৰত কেৱল কাম কৰি এনেকৈ খাব। হয়তো তেওঁলোকৰ মাটি বাৰী নাই, ঘৰ দুৱাৰ নাই, ক'ৰবাত তেওঁলোকে চৰকাৰী ভূমিত অ'ত ত'ত ইয়াৰ পৰা খেদিব তাত যাব, তাৰ পৰা খেদিব তাত যাব, এনেকৈ তেওঁলোক এটা অঘৰি অমানুহৰ নিচিনা জীৱন যাপন কৰিবলৈ কেই লাখ মানুহক বাধ্য কৰিবলৈ যিসকলে যি ইমান বদ্ধপৰিকৰ, তেওঁলোকৰ আচলতে প্ৰৱণতাটো কি, তেওঁলোকৰ উদ্দেশ্যটো কি? তেওঁলোকৰ উদ্দেশ্য এইটো নেকি যে এই লোকসকল যে যাযাবৰী এটা জীৱন যাপন কৰিব, তেওঁলোকৰ কোনো অধিকাৰ নাই, ভোটাধিকাৰ নাই, মাটিৰ অধিকাৰ নাই, মাটি বাৰী নাই, চাকৰি অন্য সংস্থাপনৰ একো সুবিধা নাই, তেওঁলোক ইয়াত মানে এটা অঘৰি পশুৰ নিচিনা জীৱন নিৰ্বাহ কৰিব? আমাৰ অসমত এনেকুৱা কেই লাখ মানুহ থাকিব পশুৰ নিচিনা জীৱন নিৰ্বাহ কৰিব, আমি সিহঁতক চাই চাই ৰং পাম, আনন্দ লাগিব, আমাৰ মনত ভাল লাগিব, তেওঁলোকে এটা মানে বন্য এটা উল্লাস, এটা বন্য আনন্দ এটা তেওঁলোকে পাবলৈ এইটো কৰি আছে নে কি? আন্দোলনটোৰ অৰ্থ কি? তেওঁলোকে এই যে বৈধ ভাৰতীয়, তেওঁলোকে জানে যে লোকসকল ভাৰতীয়, তেওঁলোকে কৈ আছে এনেকৈয়ে নহ'ল, ক'ৰবাত ভুল থাকিল, এনেকৈয়ে নহয়, তেনেকৈয়ে বাদ দিব পৰা গ'ল হয়, এনেকৈয়ে মানুহকেইটা সোমাই গ'ল, হয়তো আমি আৰু এলাৰ্ট হ'ব লাগিছিল, এনেকৈ মোটামুটি যিকোনো চলে বলে কৌশলে এই লোকসকলক বঞ্চিত কৰি, নাগৰিকত্বহীন কৰি এই লোকসকলক অসমত এটা বন্য জীৱন যাপন কৰা কেই লাখ মানুহ আমাৰ অসমত আমাৰ চকুৰ আগত ঘূৰি ফুৰিব লাগে, এইটো চাই চাই তেওঁলোকে আত্মসন্তুষ্টি লাভ কৰিব, তেওঁলোকে আনন্দ পাব, এইটো তেওঁলোকৰ উদ্দেশ্য। এটা কথা মই তেওঁলোকক প্ৰশ্ন কৰোঁ যে আপোনালোকে যে কৈছে যে এই বাংলাদেশী অসমত ভৰি গ'ল, বাংলাদেশী অসমত, বাংলাদেশ কেতিয়া হৈছে? 1971ত। আৰু এইখন অসমত প্ৰথম অসম বিধানসভা প্ৰতিষ্ঠা হ'ল, স্থাপন হৈছে 1937 চনত। 1937 চনত অসম বিধানসভা, তেতিয়া ৰাজধানী শ্বিলঙত আছিলে, অসম বিধানসভাত 1937 চনত বিধায়ক আছিল 108গৰাকী। 108গৰাকী বিধায়কৰ ভিতৰত 34জন আছিল মুছলমান। আৰু 1937 চনত প্ৰথম অসমৰ চৰকাৰ হৈছিল, তেতিয়া মুখ্যমন্ত্ৰী বুলি কোৱা হোৱা নাছিল, তেতিয়া প্ৰধানমন্ত্ৰী বুলি কৈছিল। অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল ছাৰ ছৈয়দ ছাদুল্লাহ। ছাৰ ছৈয়দ ছাদুল্লাহ প্ৰথম প্ৰধানমন্ত্ৰী হৈছিল, সেই 108গৰাকী বিধায়কৰ ভিতৰত 34গৰাকী মুছলমান আছিল। যদি স্বাধীনতাৰ পূৰ্বে অসমত মুছলমান নাছিল, এতিয়া বাংলাদেশৰ পৰা বাংলাদেশী আহে বুলি আপোনালোকে কৈ আছে, তেনেহ'লে তেতিয়া 34জন বিধায়ক 108গৰাকীৰ ভিতৰত কেনেকৈ হ'ল? আৰু তেতিয়া পাৰ্চেণ্টেজটো আপোনালোকে চাওক, আজিতো বহুত কম, আজি 126জনৰ ভিতৰত আমি 28জন মুছলমান বিধায়ক, 126ৰ ভিতৰত 28, য'ত 25%ও নহয়,
25% কম আছে। গতিকে আজিৰ দিনত আৰু সেই দিনত 108 বিধায়ক আছিল, 108 তাৰ ভিতৰত মুছলমান আছিল 34 জন, মুখ্যমন্ত্রী প্রধানমন্ত্রী হয়েছিল স্যার সৈয়দ সাদুল্লাহ। আর এতে আপনাদের কব পারে যে সেই তেতিয়ার অসমত বর্তমানের বাংলাদেশত থকা একটা অংশ আছিল সিলেট, সিলেটের পরাও তেতিয়া বিধায়ক আহিছিল, শিলং যেতে রাজধানী আহিছিল, তেতিয়া পূব সিলেট, দক্ষিণ সিলেট, পশ্চিম সিলেট, সুনামগঞ্জ, হাবিজগঞ্জ, এনেকুৱা এই ময়মনসিংহত কেটামান সমষ্টি তাতো আছিলে, 10 জন বিধায়ক তারপর আহিছিল, যেটো বর্তমান বাংলাদেশত পৰি গৈছে, তারপর 10 জন বিধায়ক আহিছিল, লৈ পেলাই 34 জন হৈছিল। আচ্ছা, সেই 10টা সমষ্টি যদি বাদ দিও যেটা বর্তমান বাংলাদেশত পৰি গৈছে, তেনেহলে ইয়াত আছিল 24 জন মুসলমান বিধায়ক বর্তমান অসমত। গতিকে এই 24 জন, 108ৰ পৰা যদি 24 জন হয়, তেনেহলে সেই হিসাবে এটা যে 126 বর্তমান বিধায়কর সংখ্যা, গতিকে সেইমতে বর্তমানে প্রায় 34-35 অসম হব লাগিছিল, তাতকৈ কম আছে। তেতিয়ার দিনত স্বাধীনতার পূর্বে যেটো অসমত মুসলমান বিধায়কর সংখ্যা আছিল, গতিকে এই কথাবিলাক এই ইয়াত অসমত হঠাৎ মুসলমান আহি যোৱা নাই। কিছুমানে যে কাইটিয়া তার বেয়ার পার হয়ে অমুক তমুক আছে, সব মিছা কথা, ইয়াত আগরপরে আছে, স্বাধীনতার আগত যিমান আছিলে তাতকেই অলপ কমিছে, স্বাধীনতার পিছত অলপ কমিছে, অলপ গুছি গৈছে। আর সেই হিসাবে যদি স্বাধীনতার পূর্বে যিমান মুসলমান অসমত আছিল সকলো যদি থাকি গলে হয়, বর্তমান অসমত 45%তকৈ বেছি মুসলমান থাকিলে, 45%তকৈ বেছি থাকিলে হয়, এই অলপ যে গুছি গল স্বাধীনতার পিছত, সেই কারণে অলপ কম বর্তমান 34। গতিকে এই কথাবিলাক মানে শূন্যত গদা ঘুরাতকেই অসমবাসীক আর বিভ্রান্ত নকৰিব, সত্য কথাটো আপোনালোকে স্বীকাৰ কৰক, প্ৰকাশ কৰক। আৰু এই NRCটো গ্ৰহণ কৰি বহুত বৈধ ভাৰতীয়ৰ নাম বাদ পৰিছে, তেওঁলোকক কেনেকৈ আমি ন্যায় প্ৰদান কৰিব পাৰোঁ, আৰু যিসকল তথ্যবিহীন বা যদি বিদেশী আছে তেওঁলোকক আমি কেনেকৈ বাংলাদেশক বা অন্য দেশত আমি হস্তান্তৰ কৰিব পাৰোঁ, এই বিষয়ে এতিয়া চিন্তা চৰ্চা কৰিব লাগে। বহুত অসমবাসীক বহুত বিভ্ৰান্ত কৰা হ'ল, বহুত ঠগা হ'ল। মই এগৰাকী মুছলমান হ'ব পাৰোঁ, কিন্তু মই নিজকে এগৰাকী খাঁটি অসমীয়া বুলি ভাবোঁ, বৃহত্তর অসমীয়া জাতি গঠনৰ প্ৰতি মোৰ সংকল্প আছে, প্ৰতিশ্ৰুতিবদ্ধ। মই প্ৰথমবাৰ বিধায়ক হওঁতেই